মানে আমি আহি আছো শিবসাগৰলৈ ধেমাজিৰ পৰা আহি আছো শিবসাগৰলৈ এতিয়া আছো বগীবিল দলঙৰ ওপৰত আৰু মেইন কথাটো হ'ল মানে কি আজি হ'ল শিৱৰাত্ৰি সেইটো কাৰণে ভাবিলোঁ আপোনালোকৰ আশীৰ্বাদৰ কাৰণে মানে কি আপোনালোকৰ কাৰণে ভগৱানৰ ওচৰত সেৱা জোৰকা ল'বৰ কাৰণে আমি এই নীলিম আৰু মই শিৱসাগৰলৈ যাম আৰু শিৱদৌলত মানে সেৱা এটা ল'ম আমাৰ যিটো সৰু পৰিয়াল ইউটিউবৰ যিটো সৰু পৰিয়াল মাত্ৰ আৰম্ভ কৰিছোঁ যিসকলে এতিয়াৰ পৰাই ছাবস্ক্ৰাইব কৰি ৰাখিছে তেওঁলোকৰ কাৰণে যাতে তেওঁলোকে সকলোৱে সদায় মানে ভালে কুশলে থাকিব পাৰে তেওঁলোকৰ কাৰণে অযোগ্যতা আশীৰ্বাদ ল'ম বুলি ভাবি পিনি আহিছোঁ শিৱসাগৰ আৰু যিসকলে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো তেওঁলোকেও প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু সেইটো মানে আৰম্ভ কৰিছোঁ চেনেলটো পুনে আৰম্ভ কৰিছোঁ গতিকে ভাবিছোঁ আপোনালোক সকলোৱে আশীৰ্বাদ কৰিব আপোনালোকে মৰমে দিয়েতো চেনেলটো আগবাঢ়ি যাব ন গতিকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়কচোন সোনকালে এতিয়া আমিও মনত অকণমান উৎসাহ পাওঁ আৰু আপোনালোকক এনেকৈ ভাল ভাল ঠাইবিলাক দেখাবৰ কাৰণে ভাল ভাল বস্তুবিলাক দেখাবৰ কাৰণে উৎসাহ পাওঁ এটা বাৰটা সাতাৱন হ'ল বাৰটা সাতাৱন ইয়াতে হ'ল আৰু এতিয়াও আমাৰ 100 কিলোমিটাৰ যাবলৈ আছে গতিকে সোনকালে গৈ আপোনালোকে আৰু এতিয়া আমি এইয়া উঠিলোঁ মিলিম হেঁতৰ ঘৰৰ পদ্ধতিতে উঠিলোঁ ল'লোঁ দুইটা বাইকত যাম শিৱসাগৰ আপোনালোকক দেখালোঁ গোটেইখিনি আৰু এতিয়া আমি আহি আছিলোঁ কিন্তু ৰাস্তাটো হেৰুৱাই আমি মানে অলপ শ্বৰ্টকাট মাৰিব বিচাৰিছিলোঁ কাৰণ আমি ঘৰৰ পৰা ওলাই আহোঁতে 12টামান বাজিলে 12টা বজাৰ পিছত ওলাই আহিছোঁ প্ৰায় 120 কিলোমিটাৰ যাবলৈ আছে এতিয়াও আৰু সেইটো কাৰণে আহি থাকোঁতে অলপ শ্বৰ্টকাট মাৰিম বুলি আহি পিনি যিটো ৰাস্তাত সোমালোহি নহয় চাওকচোন পথাৰলৈ যোৱা ৰাস্তাৰ মাজেদি আহিব লগা হ'ল হাবি মাজে মাজে নহয় একচুৱেলি এইটো এইফালে মানে কি দলং এখন বনাই আছে বনাবলৈ লৈছে আৰু এই দলংখনৰ কাৰণে এইফালে এনেকৈ পথাৰত লৈ দিয়ে ৰাস্তা মাজে দিয়া হৈছে আৰু এয়া ফাইনেলি পাই গ'লোহি আমি এখন হ'ল বগীবিল দলং বগীবিল দলঙৰ ওপৰতে আহি আছোঁ এতিয়া বাইকখনৰ টায়াৰটোত এইডোখৰ মানে অলপ উঠি গ'ল কেনেকৈ নাজানো আপোনালোকে ধৰিব হয়তো পোৱা নাই এতিয়া ধৰিব পাৰিছেনে বাৰু এইডোখৰ মোৰ উঠি গ'ল কি হ'ল জানো আৰু আমি আহি আহি এখন হ'ল বুঢ়ীদিহিং আৰু বুঢ়ীদিহিং দিচাং চবৰ ওপৰে আহি আহি পাই গ'লহি শিৱদৌল ফাইনেলি পাই গ'লোঁ এই শিৱদৌলৰ ওচৰ মানে একেবাৰে ওচৰত আৰু সোমাই আহি আছোঁ কিন্তু ভিতৰলৈ বাইক লৈ থাকি সোমাব নোৱাৰিম কিন্তু তথাপি চাওঁচোন কিমান দূৰলৈকে যাব পাৰোঁ গৈ থাকোঁ আৰু গৈ লৈ পিনে আপোনালোকক দেখাই আছোঁ ভিতৰৰ পৰিস্থিতি পৰিৱেশ আপোনালোকক সকলোবিলাক দেখাই আছোঁ লাইন লাইন গাড়ী দেখিছেনে ঠিক আছে সোমাবলৈ এপাক ঘূৰিছোঁ সোমাবলৈ বাদ বিচাৰিব মানে কলচতে দেখিছে এইটো মানে গম পাইছেনে এইটো বোলে যেতিয়া অসমলৈ মান আহিছিলে মানে বোলে আৰু ওপৰৰ পৰা নমাবলৈ গুলিয়াইছিলে কিন্তু হৰাব নোৱাৰিলে কিন্তু যেতিয়া 1950 চনত ডাঙৰ ভূমিকম্প হৈছিলে অসমত তেতিয়া এইটো ওপৰৰ পৰা হৈ পৰিছিলে কিন্তু পিছত আকৌ উঠাই দিয়া হ'ল কি মানে এইটো সোণৰ যে আচলতে গম পাইছেনে
এয়া যে দেখিছে শিৱদৌল, এই শিৱদৌলটো হৈছে অসমৰ আটাইতকৈ ওখ দৌল হ'ব। এইটো এটা ডাঙৰ কথা, অসমৰ আটাইতকৈ ওখ দৌল হৈছে এয়া শিৱদৌল। এয়া শিৱ মন্দিৰৰ ওচৰতে হ'ল, শিৱদৌলৰ লগতে লাগি আছে। এইটো হ'ল বিষ্ণু দৌল, এয়াও লগতে তেওঁৱে বনাইছিলে। এয়া বিষ্ণু দৌল, বিষ্ণু দৌলটো আৰু ইটো চাইডে যিটো দেখাইছিলোঁ সেইটো হ'ল আমাৰ দেৱী দৌল। বিষ্ণু দৌল আৰু মাজত আছে শিৱদৌল এয়া, আৰু তাৰ ইটো চাইডে আছে দেৱী দৌল। আৰু শিৱদৌলৰ ছাইডত থকা এই যে পুখুৰীটো দেখিছে, এই পুখুৰীটোৰ নামটো কি বাৰু? শিৱসাগৰ পুখুৰী নে জয়সাগৰ পুখুৰী? কোনে বোধে জানে ক'বচোন কমেণ্টত। অকল মাত্ৰ আহিছোঁ আপোনালোকৰ শিৱসাগৰৰ শিৱদৌলৰ যি শিৱৰাত্ৰি উৎসৱ, সেই শিৱৰাত্ৰি দেখাবলৈ আপোনালোকৰ মাজলৈ।